তিনিচুকীয়া জিলাৰ মাখেৰিতাত সংঘটিত হৈছে এক নিসংগ হত্যাকাণ্ডৰ ঘটনা। কুকুৰা মাংস চুৰি কৰাক কেন্দ্ৰ কৰিয়েই ঘটিছে এই ভয়ংকৰ ঘটনাটো। মাখেৰিতাৰ আৰক্ষী থানাৰ অন্তৰ্গত 2 নং আলুবাৰীৰ ভুজিয়া গাঁৱত সংঘটিত হয় এই জঘন্য হত্যাকাণ্ডটো। জানিব পৰা অনুসৰি নিশা জ্যেষ্ঠ ভাতৃ লক্ষিন্দ্ৰ ঠাকুৰে বজাৰৰ পৰা কিনি অনা 0.5 কেজি কুকুৰা মাংস ভাতৃ গণেশ ঠাকুৰে মদৰ লগতে খাবলৈ চুৰি কৰি নিয়ে। কুকুৰাক অভি ঠাকুৰৰ ঘৰত মাংসখিনি ৰান্ধি থকাৰ সময়তেই ভায়েক আৰু ককায়েকৰ মাজত তৰ্কাতৰ্কি হয়। ভায়েক গণেশ ঠাকুৰ আৰু খুৰাকৰ পুত্ৰ কৃষ্ণ ঠাকুৰে এই কথাতে ককায়েক লক্ষিন্দ্ৰ ঠাকুৰক হানি খুচি হত্যা কৰে। কোৱা স্থানীয় ৰাইজে এই বিষয়ে খবৰ পাই 2 হত্যাকাৰী ক্ৰমে গণেশ ঠাকুৰ আৰু কৃষ্ণ ঠাকুৰক আতৰ্ক কৰি আৰক্ষীক গতাই দিয়ে। ইতিমধ্যে মাঘেৰিতা আৰক্ষীয়ে মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিছে। স্থানীয় লোকে অঞ্চলটোত অবৈধ চোলাই মদকে ধৰি বিভিন্ন মাদক দ্ৰব্য মুক্ত বেহাৰৰ বাবেই এই জঘন্য ঘটনাটো সংঘটিত হোৱা বুলি অভিযোগ উত্থাপন কৰিছে। ৰাইজে অতি শীঘ্ৰেই মাদক দ্ৰব্য বিৰুদ্ধে তীব্ৰ অভিযান চলাবলৈ আৰক্ষী প্ৰশাসনক আহ্বান জনাইছে। সঁচাকৈ এটা হৃদয় বিদাৰক ঘটনা।